অসমৰ ছাত্ৰীৰ বাবে গুড নিউজ আহিছে। আগষ্ট মাহৰ 18 তাৰিখে মঙ্গলবাৰে গুড নিউজ আহি গ'ল। যিসকল ছাত্ৰী এইচ এছ পাছ কৰিছে সেইসকল ছাত্ৰীয়ে লাভ কৰিব স্কুটি, অক্টোবৰ মাহত পাব স্কুটি। এতিয়া মই আপোনালোকক গোটেই তথ্য জনাম। আগষ্ট মাহৰ 18 তাৰিখে মঙ্গলবাৰে সংবাদমেল অৰ্থাৎ প্ৰেছ মিট হৈছিল। তাতে অসমৰ স্বাস্থ্যমন্ত্ৰীয়ে ঘোষণা কৰিছে এইচ এছ পৰীক্ষাত প্ৰথম স্থান পোৱা ছাত্ৰীক প্ৰদান কৰিব স্কুটি। ইয়াতে কৈছে যে 15 অক্টোবৰৰ ভিতৰত 22,000 ছাত্ৰীক প্ৰদান কৰা হ'ব স্কুটি ইয়াতে উল্লেখ কৰিছে। লগতে কৈছে যে আধুনিক পেট্ৰল চালিত স্কুটি প্ৰদান কৰা হ'ব বুলি ইয়াতে ঘোষণা কৰিছে। কিন্তু যিসকল ছাত্ৰীয়ে ইলেক্ট্ৰিকেল স্কুটি ল'ব বিচাৰে সেইসকল ছাত্ৰীক sevaonline.org জনাব দিছে। sevaonline.org সুবিধা দিব। যদি আপুনি প্ৰথম স্থান লাভ কৰিছে এইচ এছত তেতিয়াহ'লে আপোনালোকে আধুনিক পেট্ৰল চালিত স্কুটি লাভ কৰিব ইয়াতে উল্লেখ কৰিছে। যদি আপুনি আধুনিক পেট্ৰল চালিত স্কুটি নলয় যে ইলেক্ট্ৰিকেল স্কুটি বিচাৰিছে তেতিয়াহ'লে আপোনালোকৰ sevaonline.org ৱেবছাইটত যাই জনাব লাগিব যে মই ইলেক্ট্ৰিকেল স্কুটি ল'ম। আৰু ইয়াতে উল্লেখ কৰিছে যে প্ৰতিখন স্কুটিৰ বাবদ চৰকাৰে ব্যয় কৰিব অৰ্থাৎ খৰচ কৰিব 50,000-55,000। আৰু ইয়াতে আৰু এটা গুৰুত্বপূৰ্ণ কথা উল্লেখ কৰিছে যে 3 বছৰলৈ কোনো ছাত্ৰীয়ে বিক্ৰী কৰিব নোৱাৰিব লাভ কৰা স্কুটিখন। যদি আপুনি স্কুটি পায় তেতিয়াহ'লে আপুনি 3 বছৰলৈ বিক্ৰী কৰিব নোৱাৰিব ইয়াতে উল্লেখ কৰিছে। যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব, শ্বেয়াৰ কৰিব।